জয়েন বন্ধু বান্ধৱীয় কল কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো মই আজি জাষ্ট ডিউটিৰ পৰা আহি পালোঁ আৰু অহাৰ লগে লগে মোৰ কাৰণেতো বহুতে ভাল লাগিলে খবৰটো পাই। তো মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ, তাৰ কাৰণে ভিডিঅ'টো বনাবলৈ ওলাইছোঁ। তো মই ইমান দিন যিমানখিনি কষ্ট কৰিলোঁ ডিউটিৰ পৰা আহি ভিডিঅ' বনাই, তাৰপিছত নিজৰ যিমানখিনি বাকী থাকে কাম বনে গোটেইখিনি কৰা, বহুত প্ৰব্লেমো হয়। তাৰে মাজতো যিমানখিনি মই পাৰিছোঁ আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিছোঁ, যিমানখিনি পাৰিছোঁ ভিডিঅ' দিছোঁ ইউটিউবত। তো তাৰে পৰা কষ্টৰ ফলত অকণমান কিবা এটা টকা পালোঁ আৰু ইউটিউবৰ পৰা। তো তাৰে মেছেজটো আজি পালোঁ, সেইকাৰণে বহুতেই ভাল লাগিলে। আৰু মই আপোনালোকক আগতেও জনাই আহিছিলোঁ যে মোৰ ইউটিউবৰ ফালৰ পৰা মই যিমানখিনি টকা পাওঁ মোক এটকাও নিজৰ কাৰণে নালাগে, মই যিমানখিনি পাৰোঁ আনক হেল্প কৰিব বিচাৰিম। তো তাৰ কাৰণে মই কিমান কি টকা পালোঁ, ক'ত কিমান খৰচ কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম। মই আগৰ পৰা এটা সিদ্ধান্ত লৈ আছিলোঁ যে মই যিমানখিনি টকা পাম তাৰে আনক হেল্প কৰিম বুলি। তো এইটো অকল মোৰ হেল্প নহয়, আপোনালোকৰো হেল্প হয়, কাৰণ আপোনালোকে মোক ইমানখিনি ছাপোৰ্ট কৰিছে, ইমানখিনি আগবঢ়াই লৈ আহিছে, তাৰ কাৰণে মই ইমানখিনি কৰিব পাৰি আছোঁ বৰ্তমান। তো আপোনালোকে এনেকৈ আগলৈ মোক ছাপোৰ্ট কৰি যাব আৰু আপোনালোকৰ ছাপোৰ্টৰ কাৰণেও যাতে মই আগলৈ এনেকৈ হেল্প কৰি যাব পাৰোঁ। তো মই ক'ত কিমান খৰচ কৰোঁ কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো ফাইনেলি এতিয়া এটিএমলৈ যাবলৈ ওলাইছোঁ। তো ইউটিউবৰ ফালৰ পৰা কিমান টকা পালোঁ গোটেইখিনি আপোনালোকক দেখুৱাম আৰু ইউটিউবৰ টকাৰে কি কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাই যাম। তো ব'লক এতিয়া এটিএমলৈ যাওঁ। তো ফাইনেলি এতিয়া এটিএম আহি পালোঁ, কিমান টকা ওলাই গোটেইখিনি আপোনালোকক দেখুৱাম। তো ইউটিউবৰ ফালৰ পৰা মই কিমান টকা পালোঁ, ক'ত কিমান খৰচ কৰোঁ গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো ইউটিউব চেনেলৰ পৰা যিমানখিনি টকা পালোঁ তাৰে কি কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ। তো প্ৰথমে লৈ লৈছোঁ সৰু সৰু কেইজনমান ল'ৰা ছোৱালীৰ কাৰণে অকণমান কিবা হেল্প কৰিবৰ কাৰণে। তো আপোনালোকক দেখুৱাইছোঁ কি লৈছোঁ। ইয়াৰ পৰা লৈ লৈছোঁ কিতাপ বহি, অকণমান অকণমান লৈ লৈছোঁ আৰু। তো গোটেইখিনি লোৱা হৈ গ'ল, এতিয়া যাওঁ আৰু ঘৰলৈ। তো মই জাষ্ট আহি পালোঁ আৰু মই কি কি আনিলোঁ আৰু ইউটিউবৰ টকাৰে মই কি কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম। মই আগতে আপোনালোকক জনাই দিছিলোঁ যে ইউটিউবৰ পৰা মই যিমানখিনি টকা পাম তাৰ এটকাও মোক নিজৰ কাৰণে নালাগে, মই যিমানখিনি পাৰোঁ আনক হেল্প কৰিম বুলি আপোনালোকক আগতেও জনাইছোঁ আৰু এতিয়াও জনাই দিছোঁ। তো তাৰ কাৰণে মই ইউটিউব চেনেলৰ পৰা মই 8,000-9,000 কিবা এটা টকা পাইছোঁ আৰু। তো তাৰ পৰা মই যিমানখিনি পাৰোঁ ফাৰ্ষ্ট পে'মেণ্ট যি পালোঁ তাৰ পৰা মই যিমানখিনি পাৰোঁ আনক হেল্প কৰিম বুলি এটা সিদ্ধান্ত লৈছোঁ। তো এইটো অকল মোৰ হেল্প নহয়, আপোনালোকৰো হেল্প হয়, কাৰণ আপোনালোকে মোক ইমানখিনি ছাপোৰ্ট কৰিছে তাৰ কাৰণে মই ইমানখিনি আহিব পাৰিছোঁ আৰু আপোনালোকে আগলৈকেও মোক এনেকৈ ছাপোৰ্ট কৰি যাব যাতে মোৰ ভিডিঅ'বোৰৰ পৰা যিসকলে বৰ্তমান চাকৰিৰ কাৰণে কষ্ট কৰি আছে তেওঁলোকৰ হেল্প হয় আৰু তেওঁলোকে মোক যিমানখিনি ছাপোৰ্ট কৰিছে তাৰে পৰা যাতে মই আনক হেল্প কৰিব পাৰোঁ, সেইখিনি আপোনালোকে ছাপোৰ্ট কৰি যাব আগলৈকেও। তো এতিয়া আপোনালোকক দেখুৱাইছোঁ যে মই আমাৰ ওচৰৰে টাউনৰ পৰা মই কি কি আনিলোঁ। তো প্ৰথমতে দেখুৱাইছোঁ ওচৰতে বাবু কেইজনমান আছে, তেওঁলোকৰ সৰু সৰু বাচ্ছা কেইজনমান আছে, তেওঁলোকৰ অকণমান মধ্যবিত্ত ঘৰৰ হয়, পঢ়াত অকণমান প্ৰব্লেম হৈ আছিলে। তো মোৰ ফালৰ পৰা মই ভাবিলোঁ যে সিমানখিনিতো বেছি টকা পোৱা নাই, তো যিমানখিনি পাইছোঁ তাৰে পৰা যিমানখিনি পাৰোঁ হেল্প কৰিম বুলি তো কেইখনমান বহি আনিছোঁ যাতে তেওঁলোকক দিব পাৰোঁ আৰু বৰ্তমান এইখিনি দিম আৰু পিছলৈকে যিমানখিনি পাৰোঁ তেওঁলোকক পিছত আৰু হেল্প কৰিম। আৰু এইখিনি আনিছোঁ, ওচৰতে ভাইটি এজন আছে, তো সি পঢ়া শুনাত বহুত ভাল হয়, মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাইছে, এইবাৰ মেট্ৰিক দিছে। তো মেট্ৰিক দিয়াৰ কেইদিনমান পিছতে দেউতাজন ঢুকাইছে, তো এইবাৰ ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন লৈছে। তো পঢ়া শুনাত অকণমান প্ৰব্লেম হৈ আছে কাৰণ দেউতা ঢুকোৱাৰ পিছত ঘৰৰ প্ৰব্লেমটো কেনেকুৱা হয় আপোনালোকে গমেই পায়, আৰু আগৰ পৰাও সিমান এটা মানে মধ্যবিত্ত ঘৰৰে আছিলে, তো তাৰ কাৰণে প্ৰব্লেম হৈ আছে। তো মই ভাবিলোঁ যে সিয়াক এইখিনি ছাপোৰ্ট কৰোঁ যাতে সি আগলৈকে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে। আৰু বহি আনিছোঁ গোটেইখিনিৰ কাৰণে যাতে তেওঁলোকৰ ভৱিষ্যত জীৱনটোত কিবা এটা কামত আহে আৰু।
সেইকাৰণে গোটেইখিনি বহি আনিছোঁ মই বহি কলম কাঠ পেঞ্চিল এইবোৰে আনিছোঁ তো ক'ত কি দিওঁ গোটেইখিনি আপোনালোকক দেখুৱাই যাম এই ভিডিঅ'টোত আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো বৰ্তমান এইখিনি আনিছোঁ আৰু যাক যাক দিবলগীয়া আছে গোটেইখিনি পিছত দিম আৰু বৰ্তমান এইখিনি দিলোঁ আগতে তো এনেকৈ ৰেডি কৰি লৈছোঁ মই অকণমান সজাই পৰাই দিলে ভাল লাগে নিজৰো তাৰ কাৰণে এনেকৈ লৈছোঁ তো মই ওচৰতে ভাইটি এজনৰ যে কথা কৈছিলোঁ আপোনালোকক যে পঢ়াশুনাত বহুত ভাল হয় পঢ়াত লগতে মেট্ৰিক দিছিলে এইবাৰ মেট্ৰিকতো ফাৰ্ষ্ট ডিভিজন পাইছে আৰু ৰিজাল্ট তাৰ কেইদিনমান আগতে দেউতাজন ঢুকাইছে তো তাৰ কাৰণে মই ভাবিলোঁ মোৰ ফালৰ পৰা যিমানখিনি হেল্প কৰিব পাৰোঁ আৰু তো এইজন হৈছে ভাইটিজন নমস্কাৰ মোৰ নাম শ্ৰীজয়দীপ দাস মই মেট্ৰিক পৰীক্ষাত ফাৰ্ষ্ট ডিভিজন পাইছোঁ সেই মাহীয়া যি মোক এই বহিকেইটাও উপহাৰ দিছে ধন্যবাদ তো এইকেইজন বাবু আছিলে তো বাবুকেইজনক দি দিলোঁ তো তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত যাতে ভাল হয় আৰু তাৰ কাৰণে তো আপোনালোকেও এনেকৈ মোক আগলৈকে ছাপৰ্ট কৰি যাব যাতে মই এনেকৈ আগলৈকে হেল্প কৰি যাব পাৰোঁ তাৰ কাৰণে তো ইউটিউবৰ ফালৰ পৰা মই যিমানখিনি টকা পালোঁ তো তাৰে পৰা মই যিমানখিনি পাৰিলোঁ আনক হেল্প কৰিবলৈ চেষ্টা কৰিলোঁ তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগে আপোনালোকৰ আপোনালোকে জনাব নিশ্চয় আৰু এতিয়া আহিছোঁ ওচৰৰে ভণ্টি এজনক কিবা এটা হেল্প কৰিম বুলি ভাবিলোঁ তো এজন হৈছে ভণ্টিজন তেখেতৰ কাৰণে সৰু এটা গিফ্ট হয় ধৰক এতিয়া তো মোৰ ফালৰ পৰা এইখিনি সৰু গিফ্ট ভণ্টিজনৰ কাৰণে তো এখেতৰ আগলৈকে যাতে ভৱিষ্যত উজ্জ্বল হয় তাৰ কামনা কৰিলোঁ তো ইউটিউবৰ টকাৰে মই আৰু কি কি হেল্প কৰোঁ আনো গোটেইখিনি এই ভিডিঅ'টো আপোনালোকক দেখুৱাই যাম আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে তো এতিয়া আহিলোঁ যে ওচৰৰে দাদা এজন আছে তেখেতৰ ঘৰলৈ তেখেতে অসুস্থ হৈ আছে বহুকেইদিন ধৰি অসুস্থ তেখেতে তেখেতে বৰ্তমান গুৱাহাটী ট্ৰিটমেণ্ট কৰি আছে তেওঁ সপ্তাহত দুবাৰ যাব লাগে গুৱাহাটীলৈ আৰু বহুতকেইদিন কোৰ্চ দিছে ঔষধৰ তো তাৰ কাৰণে তেখেতৰ ফাইনেন্সিয়েলি প্ৰব্লেম বহুত হৈ আছে তো মন যায় ট্ৰিটমেণ্টৰ যিমানখিনি খৰচ হয় গোটেইখিনি দিবলৈ কিন্তু ইমানখিনিতো বৰ্তমান মোৰ সামৰ্থ্য নাই তো ইউটিউবৰ ফালৰ পৰা মই যিমানখিনি টকা পালোঁ 8-9 হাজাৰ যি টকা পালোঁ তো তাৰে পৰা মই ভাবিছোঁ তেখেতক 2000 টকা এটা দি দিম যাতে তেখেতে অন্তত গুৱাহাটীত যোৱা অহাৰ খৰচখিনি তেখেতৰ হয় কিবা এটা হয় যিমানখিনি পাৰিছোঁ মোৰ ফালৰ পৰা সিমানখিনি মই হেল্প কৰিবলৈ চেষ্টা কৰিছোঁ বৰ্তমানতো সিমান এটা মোৰ সামৰ্থ্য নাই মই যিমানখিনি পাৰিম সিমানখিনি হেল্প কৰিম আপোনালোকে মোক আগলৈ এনেকৈ ছাপৰ্ট কৰি যাব তো দাদাজনক মই ভাবিছোঁ 2000 টকা এটা দিওঁ বুলি যাতে তেখেতৰ ট্ৰিটমেণ্টত কিবা এটা হেল্প হয় তাৰ কাৰণে তো আপোনালোকে এনেকৈ মোক আগলৈকে ছাপৰ্ট কৰি যাব যাতে এনেকৈ মই আনক যিমানখিনি পাৰোঁ হেল্প কৰি যাব পাৰোঁ তো আপোনালোকে দেখিবই পালে যে মই ইউটিউবৰ ফালৰ পৰা যিমানখিনি টকা পালোঁ ক'ত কেনেকৈ খৰচ কৰিলোঁ আৰু কিছুমান খৰচ এনেকুৱা আছে যিবোৰ কেমেৰাৰ সন্মুখত দেখাব নোৱাৰি সেইটো মোৰ কাৰণে নহয় কিছুমান দুখীয়া ব্যক্তিকে দিয়া হৈছে হেল্পখিনি কিন্তু মই এইটো নাভাবোঁ যে গোটেইখিনি বস্তু কেমেৰাৰ আগত অনাটো ঠিক নহয় তো আৰু বহুতে এনেকৈ কেমেৰাৰ সন্মুখত কিবা এটা হেল্প ল'বলৈও বহুত টান পায় সেইকাৰণে মই এইটো ভাল নাপাওঁ কেমেৰাৰ সন্মুখত দেখুৱাই থকাটো হ'লেও কিছু ক্ষেত্ৰত দেখুৱাইছোঁ আপোনালোকক যিমানখিনি দেখুৱাব পাৰিছোঁ দেখুৱাইছোঁ বাকীখিনি মই মানে এটা দেখুৱাব লাগিবই বুলি মানে এটা নাভাবিলোঁ সেইকাৰণে মই দেখুৱা নাই তো আৰু অকণমান টকা মোৰ হাতত আছে 2000 মান টকা আছে আৰু তো সেইখিনি টকাৰে মই ভাবিছোঁ যে ৰাস্তাত যিবোৰ দুখীয়া মানুহ থাকে বৃদ্ধ কিছুমান মানুহ থাকে মই ভাবিলোঁ তেওঁলোকক অকণমান কিবা এটা হেল্প কৰিম বুলি তো এটা কথা আপোনালোকক জনাই দিছোঁ এইটো যে মোৰ অকল নিজৰ মই নিজে অকল হেল্প কৰা বুলি ভাবি নল'ব এইটো আপোনালোকেও তেওঁলোকক হেল্প কৰা বুলি ভাবি ল'ব কাৰণ আপোনালোকে মোক ইমানখিনি ভিউজ দিছে তাৰ কাৰণেহে মই টকাখিনি পাইছোঁ আৰু এই টকাখিনি মোৰ অকল নিজে পোৱা নহয় আপোনালোকে হেল্প কৰিছে কাৰণে মই পাইছোঁ আপোনালোকে মোক ছাপৰ্ট কৰিছে তাৰ কাৰণে মই টকাখিনি পাইছোঁ আৰু তাৰ কাৰণে মই হেল্প কৰিব পাৰিছোঁ এইটো মোৰ অকল নহয় আপোনালোকৰো হেল্প হয় তো আপোনালোকে মোক আগলৈও এনেকৈয়ে ছাপৰ্ট কৰি যাব যাতে মোৰ প্ৰতিটো ভিডিঅ' মই আপোনালোকৰ যাতে হেল্প হয় যিসকলে বৰ্তমান চাকৰিৰ কাৰণে কষ্ট কৰি আছে তেওঁলোকৰ কাৰণে মই যিমানখিনি পাৰোঁ হেল্প কৰিবৰ কাৰণে ভিডিঅ'বোৰ বনাওঁ আৰু আপোনালোকৰ হেল্পৰ কাৰণে মই বৰ্তমান আনক হেল্প কৰিব পাৰি আছোঁ আপোনালোকে মোক এনেদৰে আগলৈকেও মৰম ছাপৰ্ট দি যাব যাতে মই আগলৈকেও এনেকৈ আনক হেল্প কৰি যাব পাৰোঁ যিমানখিনি পাৰোঁ মোৰ যিমানখিনি সামৰ্থ্য হয় তো আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট বক্সত জনাব তাৰ লগতে নতুনকৈ যদি আপোনালোকে মোৰ চেনেলটো চেনেলত ভিডিঅ' চাই আছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব
নতুন নতুন ভিডিওবোৰ পাই থাকিবৰ কাৰণে। তো আজিৰ ভিডিওটো এখিনি লৈকে আছিলে। জয় হিন্দ। কেমেৰাটো অকণমান আগুৱাই আনাচোন। এটা সঁচা কথা কওঁনে, আনক হেল্প কৰাৰ সমান হেপিনেছ ক'তো নাই। আৰু বিশেষকৈ সৰু ল'ৰা ছোৱালীবোৰক যেতিয়া হেল্প কৰাৰ পিছত এটা যে স্মাইল দিয়ে, সেইটোৰ মানে আনন্দটোৱে বেলেগ, বহুত বহুত বেলেগ। সেইটো মানে লাখ লাখ টকা পইচা এক ঠাইত কৰিলেও সেই গোটেইখিনি হেপিনেছটো কিনিবলৈ নাপায়। মানে মই যিমানখিনি পাৰিলোঁ হেল্প কৰিলোঁ, কিন্তু সিহঁতৰ যোনটো স্মাইল, মই ইমান মানে ইমান হেপি মানে বুজাব নোৱাৰোঁ। আপোনালোকেও পাৰে যেতিয়া আনক অকণমান হেল্প কৰি দিব, আপোনালোকেও সেই হেপিনেছটো বুজিব পাৰিব।